নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু অসম স্বাস্থ্য বিভাগ যি ডি এছ এছ এফ ডব্লিউ আৰু আয়ুষ আছাম, ইয়াৰ এডমিট কাৰ্ডখিনি অহাৰ কথা আছিলে 10 জুন তাৰিখে। এতিয়ালৈকে অফিচিয়েল লিংক এক্টিভেট হোৱা নাই, হ'লেও আপোনালোকৰ যিটো লিংক হয় ডাইৰেক্ট লিংক, সেই লিংকত গৈ আপোনালোকে ডাইৰেক্ট যেতিয়া এক্টিভেট হ'ব চাব পাৰিব। লগতে গ্ৰেড ফ'ৰৰ যিখিনি ভেকেঞ্চি আছিলে, ভেকেঞ্চিখিনি কেনেকুৱা ধৰণৰ আছিলে আৰু কিমানটা পোষ্ট আছিলে সকলোখিনি জনাই দিয়া হ'ব। গতিকে ভিডিঅ'টো শেষলৈ চাব। আৰু আপোনালোকৰ যদি এপ্লিকেশ্যন আই ডিটো নাইবা যদি পাছৱৰ্ডটো হেৰাইছে তেতিয়াহ'লে কেনেকৈ ফৰগট মাৰিব তেতিয়াও আপোনালোকক জনাই দিয়া হ'ব। গতিকে ভিডিঅ'টো শেষলৈ চাব। ডিচক্ৰিপশ্যনত এটা ডাইৰেক্ট লিংক দিয়া আছে, আপোনালোকে ডাইৰেক্ট খুলি আহিব। আহি পিনি ইয়াতে দেখা পাব ডি এছ এছ ডি এম ই ডি এছ এছ এফ ডব্লিউ আই এছ এম। তো এক্সামটো হ'বলৈ গৈ আছে 19 জুন তাৰিখে। তো ইতিমধ্যে যোৱাকালি আপোনালোকৰ এডমিট কাৰ্ডখিনি অহা কথা আছিলে, অফিচিয়েল ন'টিফিকেশ্যনো আহিছিলে, আৰু সেইবিলাক আপোনালোকৰ এটা মেনশ্যন কৰা আছে, সকলোখিনি ডিটেইলছ চাই ল'ব। 4টা ডিপাৰ্টমেণ্ট হৈছে ডি এছ এছ ডি এম ই আৰু আয়ুষ আছাম ডি এছ এছ এফ ডব্লিউ। তো তাৰ এডমিট কাৰ্ডখিনি যোৱাকালি অহাৰ কথা আছিলে কিন্তু নাহিলে, আজি অহাৰ চান্স আছে। তো তাৰ কাৰণে আপোনালোকে কি কৰিব লাগিব, যোৱাবাৰ যিটো লিংক আছিলে সেই লিংকতে চাব লাগিব। তো প্ৰথম আপোনালোকক মই দেখাইছোঁ যে যিটো গ্ৰেড ফ'ৰৰ আছিলে, গ্ৰেড ফ'ৰত কোনটো ডিপাৰ্টমেণ্টত কিমান পোষ্ট আছিলে সেইটো দেখাই লৈছোঁ। তো আপোনালোকৰ ডিছক্ৰিপশ্যনত যিটো লিংক দিয়া আছে, আপোনালোকে আহি পিনি একেটা লিংকতে সকলোখিনি ইনফৰ্মেশ্যন জানিব পাৰিব। তো এডমিট কাৰ্ড ডাউনলোড অফিচিয়েল লিংক, তো ইয়াতে আপোনালোকে চাব, ইয়াতে ক্লিক কৰিব। আৰু আজিকালি আপোনালোকৰ যিখিনি এডমিট কাৰ্ড বা ৰিজাল্টৰ ৱেবছাইট হয় সেইখিনি আপোনালোকে অফিচিয়েল ৱেবছাইটত একো বিচাৰি নাপায়, বেলেগ বেলেগ এনেকুৱা ধৰণৰ ৱেবছাইট বনাই পিনি আপোনালোকক লিংকখিনি প্ৰভাইড কৰে। গতিকে আপোনালোকে এইটো যিটো দেখা পাইছে setcell.net, তো যোৱাবাৰ যিখিনি টেকনিকেলৰ এডমিট কাৰ্ড হয় ইয়াতে আহিছিলে, এইবিলাক গ্ৰেড থ্ৰী টেকনিকেলৰ এডমিট, এইখিনিৰ অলৰেডি এক্সাম হৈ গৈছে। আৰু যিখিনি গ্ৰেড ফ'ৰৰ এডমিট কাৰ্ড আহিব ইয়াতে আপোনালোকৰ লিংকখিনি এক্টিভেট হ'ব। আৰু আপোনালোকে বেলেগ লিংক খুচৰি ফুৰিব বা বিচাৰি ফুৰিব নালাগে, ইয়াৰ যিটো লিংক হয় লিংকটো প্ৰভাইড কৰিছোঁ মই ডিছক্ৰিপশ্যনত। আপোনালোকে এই লিংকটো যিটো ছেট চেল, ইয়াতে যেতিয়া লিংকখিনি এক্টিভেট হয় গ্ৰেড ফ'ৰৰ ইয়াতে আপোনালোকে পাই যাব, ঠিক আছে। তাৰপিছত আপোনালোকে বেগ আহি পুনৰ কি কৰিব লাগিব, যিটো আপোনালোকে ফৰগট মাৰিব বিচাৰে যদি এতিয়ালৈকে পোৱা নাই এপ্লিকেশ্যন আই ডি, বা পালেও আপোনালোকে ফৰগট মাৰি চাব পাৰে, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকৰ দেখা পাব ফৰগট পাৰ্চড বুলি দেখা পাব, ইয়াতে টিপা মাৰিব। ইয়াতে এটা কথা মন দিব, গেট থ্ৰী গেট ফ'ৰ বা ডি এছ এছ ডি এম ই সকলোবিলাকৰ লিংক একেটাই হয়, আমি যিহেতু এপ্লাই কৰোঁতে একেলগে এপ্লাই কৰিছোঁ। তো সেই গতিকে আপোনালোকে যিকোনো এটা লিংকত গ'লেই হ'ব, এতিয়া মোবাইল নাম্বাৰটো বহাই দিব যিটো মোবাইল নাম্বাৰত আপোনালোকে এপ্লাই কৰোঁতে দিছিলে। তাৰপিছত ডেট অফ বাৰ্থটো বহাব, তাৰপিছত ইয়াতে যিটো ৰিট্ৰিভ পাছৱৰ্ড বুলি দেখা পাইছে ইয়াতে ক্লিক কৰি দিব। তো অট'মেটিক আপোনালোকৰ মোবাইল নাম্বাৰ এটা এপ্লিকেশ্যন আই ডি যাব যিটো আপোনালোকে এপ্লাই কৰোঁতে পাইছিলে, আৰু আপোনালোকৰ পাছৱৰ্ডটো গুচি যাব। তেনেকুৱা ধৰণে যদি আপোনালোকৰ পাছৱৰ্ডটো হেৰাইছে পাবলৈ সক্ষম হ'ব। তো তাৰপিছতে আহিলে আপোনালোকৰ যিটো এডভাৰ্টাইজমেণ্ট, তো আমি ইয়াতে চাব পাৰিম যে গ্ৰেড ফ'ৰত কিমান কিমান পোষ্ট সোমাই আছে। গতিকে আমি যিটো এডভাৰ্টাইজমেণ্ট হয় ইয়াতে ক্লিক কৰিম, গ্ৰেড ফ'ৰ এডভাৰ্টাইজমেণ্ট। ইয়াতে টোটেল ভেকেঞ্চি সংখ্যা আছিলে গ্ৰেড ফ'ৰত, আমি এতিয়া যিটো এক্সাম দিবলৈ গৈ আছোঁ 19 তাৰিখে, তাতে টোটেল গ্ৰেড ফ'ৰ ভেকেঞ্চি সংখ্যা 1847টা। তো পিছত আৰু কেইটামান জইন হৈছে, গতিকে আমি ক'ব পাৰোঁ যে প্ৰায় 2000 ওচৰত ভেকেঞ্চি আছে। তো যিখিনি গ্ৰেড ফ'ৰ ভেকেঞ্চি হয় সেইখিনি ইতিমধ্যে আপোনালোকৰ চাব, এডমিট কাৰ্ড আহিবলৈ গৈ আছে। প্ৰথমতে আছে ডি এছ এছ আছাম, ডি এছ এছ আছামত প্ৰায় 1192টা গ্ৰেড ফ'ৰ ভেকেঞ্চি আছে, তেতিয়া সৰ্বাধিক সংখ্যক ডি এছ এছ আছামত আছে। পোষ্টবিলাক চকীদাৰ, কুক, ৰান্ধনি বা এনেকুৱা, গ্ৰেড ফ'ৰ ফিমেল এটেণ্ডেণ্ট, লেবৰেটৰী এটেণ্ডেণ্ট, নাইট চকীদাৰ, পিয়ন, এনেকুৱা আছে। পিয়নৰ সংখ্যাও যথেষ্ট আছে ৱাৰ্ড বয়, তাৰো এডভাৰ্টাইজমেণ্ট ইয়াতে দিয়া আছে, আপোনালোকে চাব পাৰে খুলি। তাৰপিছতে আমি দেখা পাম ডি এম ই, ডি এম ই ফালৰ পৰা 587টা গ্ৰেড ফ'ৰ পোষ্ট আছে। যিহেতু আমি ইয়াত এক্সামখিনি দিবলৈ গৈ আছোঁ, গতিকে আমি কোনটো ডিপাৰ্টমেণ্টত কিমান পোষ্ট আছে সেইটো জনাটো প্ৰয়োজন। এতিয়া ডি এম ই ফালৰ পৰা একেখিনি পোষ্টে আছে, পোষ্টখিনিৰ নামবিলাক একেই, কিন্তু ডিপাৰ্টমেণ্টকেইটাত পোষ্টবিলাক কম বেছি আছে, ঠিক আছে। তো এটেণ্ডেণ্ট এনিমেল হাজবেণ্ড এনেকুৱা ধৰণৰ আছে, কুক, ৰান্ধনী, ফিমেল এটেণ্ডেণ্ট, হেল্পাৰ এনেকুৱা ধৰণৰ আছে। তাৰপিছতে আহিছে ডি এছ এছ এফ ডব্লিউ, ইয়াতে 25টা গ্ৰেড ফ'ৰ ভেকেঞ্চি আছে। তাৰপিছতে আয়ুষ আছাম, আয়ুষ আছামত 43 আছে। তো এতিয়া আমি দেখা পাম যে সকলোতকৈ সৰ্বাধিক ডি এছ এছ আছামতে গ্ৰেড ফ'ৰ পোষ্ট আছে। ডি এছ এছ আছামত আমি চাবলৈ গ'লে 1192টা আছে, আৰু যিটো ডি এম ই হয় ডি এম ইত 587টা ভেকেঞ্চি আছে। তো এনেকুৱা ধৰণে আপোনালোকে ডিটেইলছখিনি চাব পাৰে, লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, একেলা লিংকৰ জৰিয়তে আহি পিনি আপোনালোকে এডমিট কাৰ্ডখিনিও ডাউনলোড কৰিব পাৰিব। তো এডমিট কাৰ্ড যেতিয়া লিংক ডাউনলোড হ'ব আপোনালোকে ইয়াতে এক্টিভেট দেখা পাব, ক্লিক কাৰ্ড বুলি অপশ্যন আহিব। তাৰপিছত যিটো মই আপোনালোকক জনালোঁ যে এডমিট কাৰ্ডৰ ডাউনলোড যিটো অফিচিয়েল লিংক হয় সেইটো আপোনালোকে মাজে মাজে খুলি চাই থাকিব,
যোৱাবাৰ যিটো টেকনিকেলৰ এডমিট কাৰ্ডৰ লিংক আহিছে তাতে আপোনালোকৰ গেট ফ'ৰ লিংকখিনিও আহিব। তো এইখিনি আছিল ইনফৰ্মেশ্যনখিনি, কিবা সুধিবলৈ থাকিলে কমেণ্ট কৰিব পাৰে, নাইবা আপোনালোকে হোৱাটছএপৰ লিংক দিয়া আছে ডিছক্ৰিপশ্যনত। মেল আৰু ফিমেল বেলেগ বেলেগ গ্ৰুপ আছে, গতিকে আপোনালোকে লিংকবিলাক চাই পিনিহে জইন হ'ব। তেতিয়ালৈ ইমানেই, ধন্যবাদ।